আজিৰ এই ভিডিঅ'ৰ পৰা আপোনালোকে জানিব পাৰিব এজ এ পোলিং অফিচাৰ হিচাপে আপোনালোকে এটা ভোট কেন্দ্ৰত কেনেদৰে ভোটৰ যি পৰিচালনা কৰিব আৰু এই যিটো আপোনালোকে মেচিনবিলাক চাই আছে আৰু এইবোৰ কেনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব লাগিব আৰু কেনেদৰে ইয়াৰ কানেকশ্যন কৰিব লাগে আৰু এইবিলাকৰ নাম কি সকলোখিনি ডিটেইলছ যেহেতু আপোনালোকে অলৰেডি ট্ৰেইনিং কৰিছে সেই ট্ৰেইনিংটোৰ পৰা জানিছে আৰু ইয়াতে আৰু ভালকৈ আপোনালোকে জানিব পাৰিব চাই থাকিব ইয়াতে চাওক তিনিটা বস্তু আছে এটা আপোনালোকে চাওক এটা ডাঙৰ আৰু দুটা সৰু বস্তু লগতে আছে দুটা তো ইয়াৰে দুটা কানেকশ্যন আপোনালোকে চাব ইয়াতে প্ৰথমে আপোনালোকে এই নামবিলাক চাওক এই যিটো প্ৰথমটো ইয়াতে নাম যিটো চাইছে ইয়াৰে নাম হৈছে বস্তুটোৰ নাম হৈছে কণ্ট্ৰল ইউনিট আৰু ইয়াতে এই যিখন বুটাম দেখিবলৈ পাইছে আপোনালোকে ইয়াতে এই বুটাম থকা যন্ত্ৰৰ নাম হৈছে বেলট ইউনিট মানে ইয়াতে বুটাম টিপি ভোট দিয়া হয় আৰু এটা চাওক এই ডাঙৰ যিটো বক্সৰ নিচিনা আপোনালোকে চাইছে ইয়াৰে নাম হৈছে বিবি পেট তো ইয়াতে তিনিটা বস্তুৰ নাম ইতিমধ্যে আপোনালোকে গমেই পাইছে তো এতিয়া এই তিনিটা বস্তু ইয়াতে কেনেদৰে কানেকশ্যন কৰা হ'ব সকলোখিনি ডিটেইলছ আপোনালোকে জানিব পাৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ইয়াতে আপোনালোকে এই কেবলবিলাক চাই আছে এই কেবলবিলাক ইয়াতে লগাব লাগে ইয়াৰে চাওক এই যিটো কেবল আপোনালোকে চাই আছে এইটো ইমান টান কাম নহয় একেবাৰে সহজ কাম আপোনালোকক ভিডিঅ'ৰ জৰিয়তে সকলোখিনি ডিটেইলছ দেখুৱাই দিম কি কৰিব ভিভিপেট মেচিনটো এইটো যিটো আপোনালোকৰ মই যে কৈছিলোঁ প্ৰিণ্টাৰ বুলি পেলাই প্ৰিণ্টাৰ মেচিনটো খুলিব কেনেকৈ তলৰ ফালেদি আঙুলটো দি অকণমান ওপৰলৈ লিখি খুলি আহে ট্ৰেইনিঙৰ কাৰণেহে এই মেচিনটো ৰখা হৈছে নহয় জানো হয় এইটো অকল এইটো লৈতো কাইলৈ আকৌ বিবাদ চাগে নহয় হ'ব ঠিক আছে হ'ব কি কৰিব কেবুলডাল কানেকশ্যন কৰিব কেনেকৈ কেবুলডাল কানেকশ্যন কৰিব প্ৰথমতে বেলট ইউনিটৰ কেবুলডাল কোন কানেকশ্যন হ'ব ভিভিপেটৰ কানেকশ্যন হ'ব কেনেকৈ কানেকশ্যনটো হ'ব চাওকচোন বাৰু আপোনালোকে এবাৰ ইয়াৰ বেক চাইডটো দেখিছেনে ভেৰি চিম্পল মিলাই ল'ব লাগে আৰু জেণ্টলি পুছ কৰিব লাগে দুটা শব্দ হ'ল ইমানে খোলোতেও একেধৰণেই খুলিব লাগে এইফালে প্ৰেছ এটা দিব লাগে দি পেলাই টান মাৰি দিব ছেইম একেধৰণে কেনেকৈ লগাই চাওকচোন এইটো আগৰ ধৰণে টপটো ওপৰত থাকিব ৰঙাত ৰঙা মিলাই ক'লাত ক'লা মিলাই এনেকৈ দুই খাই কি হৈ থাকিব পৰি পৰি এইটো খুলি দেখুৱাওকচোন কেনেকৈ কোন পিনে ক'ত কালেকশ্যন হ'ব এইটো এই চেম্বাৰটো আছে এই চেম্বাৰটোৰ ভিতৰত এনেকৈ পৰি কিন্তু তেওঁলোকেতো সেইটো খোলাৰ প্ৰয়োজন নাই নহয় জানো মক পুলৰ পিছত প্ৰয়োজন মক আছে পুলৰ পিছত তাৰপিছত আৰু প্ৰয়োজন নাই তেতিয়া ইয়াত জিৰ' ওলাব দেখকচোন আৰু এজেণ্টসকলক চাবলৈ দিব চাবলৈ দিব লাগে বেটেৰী পাৰ্চেণ্টেজ এনেকৈ থাকে এতিয়া আমি প্ৰথমতে কি কৰি থৈ দিম এনেই থাকে কেনেকৈ থাকে আমাৰ থাকিব লাগে এইটো তাৰমানে